Hello friends, মই Bhanita Nathe মোৰ YouTube চেনেলৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকক দেখুৱাম এটা কেক কেনেদৰে প্ৰস্তুত কৰিব পাৰি। আৰম্ভণিৰ পৰা একেবাৰে ডেকোৰেচন সহিতে শেষলৈকে আপোনালোকক দেখুৱাম। চাই থাকক তেন্তে। প্ৰথমতে চেনিখিনি মিক্সিত গুৰি কৰি লোৱা হ'ল। তাৰ পিছত উচতে আপোনালোকে কণী তিনিটা ভাঙি থোৱা দেখিছে। এইকেইটা ক্ৰিমি টেক্সচাৰ এটা দিবলৈ চেষ্টা কৰা হৈছে। লগতে চেনিখিনি এড কৰি দি আকৌ মেচিনেৰে এটা মিক্স কৰা হ'ব। এইবাৰ এই কাপটোৰে একাপতকৈ কম ৰিফাইন তেল দিয়া হৈছে। আকৌ ইয়াক মিক্স কৰা হৈছে। এয়া বেকিং পাউডাৰ এচামুচ আৰু ময়দা একেলগে দি চালি লোৱা হৈছে। চালি লোৱা বেকিং পাউডাৰ মিহলি যিখিনি ময়দা আছে সেইখিনিও বাতিটোত একেলগে দি লগতে আধা কাপমান গাখীৰ দি হাতেৰে এইখিনি মিলোৱা হৈছে। আমাৰ কেকৰ মিশ্ৰণটো ৰেডি হৈ গ'ল। এয়া দেখিছে এইটো কেকৰ মিশ্ৰণটো। এতিয়া কেক পেলোৱা পাত্ৰটোত ধুনীয়াকৈ ব্ৰাছ এডালেৰে তেলখিনি সানি চাৰিওফালে লগাই দিয়া হৈছে। তাৰপিছত আটা গুৰি অকণমান দি গোটেই পাত্ৰটো বিয়পাই দি তাৰ ওপৰত আমি যিটো মিশ্ৰণ ৰেডি কৰিছিলোঁ সেই মিশ্ৰণটো দি দিয়া হৈছে। কেতিয়াবা মিশ্ৰণটো ঢালি দিয়াৰ সময়ত বাবলছৰ নিচিনা থাকি যায়। তাক যদি এবাৰমান লৰাই দিয়া যায় তেতিয়া সেই বাবলছটো গুচি যায়। কেকটোতো মাইক্ৰৱেভত নবনাওঁ, গতিকে পাত্ৰ এটা উঠাই দিছোঁ আৰু ভিতৰত এই জালনাখন দি দিছোঁ। আৰু অকণমান গৰম হোৱাৰ পিছত আমাৰ মিশ্ৰণটো ভৰাই প্ৰায় 1 ঘণ্টামান 45 মিনিট 1 ঘণ্টাত কেকটো হৈ যাব। গতিকে এনেদৰে উঠাই দি ঢাকনি মাৰি দিয়া হৈছে। এয়া আমাৰ কেক ৰেডি হৈ গ'ল। এতিয়া আমি কেকটো উলিয়াই প্লেট এখনত লৈ ধুনীয়াকৈ কাটি ল'ম। এয়া প্ৰথম টুকুৰাটো ঘূৰাই বৰ ধুনীয়াকৈ কাটি লোৱা হ'ল। আৰু সৰু টুকুৰা এটা কৰি পেলাম। এনেদৰে বৰ মনোযোগেৰে কাটিব লাগে। এই কেকটো আমি যিটো কেক ৰেডি কৰিছিলোঁ এই কেকটো 3টামান টুকুৰা কৰা হৈছে। এতিয়া কেকটো সজোৱা কাম অৰ্থাৎ ডেকোৰেশ্যনৰ কাম কৰিব লাগিব। গতিকে এখন প্লেট লৈ প্লেটখনৰ ওপৰত অলপ ফেটি লোৱা ক্ৰীম দি লোৱা হৈছে। তাৰ ওপৰত খুব ধুনীয়াকৈ আমাৰ যিটো টুকুৰা কাটি লোৱা হৈছিলে সেই টুকুৰাটো অনা হৈছে আৰু টুকুৰাটো দি উঠি তাৰ ওপৰত চেনি পানী লগোৱা হৈছে। চেনি পানীখিনি দিয়া হোৱাৰ পিছত ফাৰ্ষ্ট লেয়াৰ ফেটি লোৱা ক্ৰীম ওপৰত সানি দিয়া হৈছে। এইবাৰ নেক্সট লেয়াৰটো দি ইয়াৰ ওপৰত আকৌ চেনি পানী দি ঠিক একেদৰে ফেটি লোৱা ক্ৰীমখিনি সানিব লাগিব। এনেকৈয়ে 3টা লেয়াৰ মিলাই দিয়া হ'ব ক্ৰীমেৰে। কম্পাউণ্ড চকলেটৰ পেকেটটোৰ পৰা কেইটামান টুকুৰা কাটি লৈ গাখীৰৰ সৈতে তাক গলাবলৈ লোৱা হৈছে। ইয়াত চকলেটখিনি মেল্ট হৈ গ'ল। এতিয়া মেল্ট হোৱা চকলেটখিনি কেকটোৰ ওপৰত ঢালি দিয়া হৈছে। এতিয়া গোটেই কেকটোতে চকলেটখিনি ভালদৰে বিয়পাই মিলাই দিয়া হৈছে। গোটেই চকলেটখিনি কেকৰ ওপৰত লগাই মিলাই দিয়া হ'ল আৰু এতিয়া ইয়াক কিছু সময়ৰ কাৰণে ফ্ৰিজত থৈ দিব লাগিব। ক্ৰীম কম হ'ব, গতিকে ক্ৰীম আৰু অলপ ফেটি লোৱা হৈছে। হুইপ মেচিনটোৰে
ফেটি থকা এই ক্ৰীমখিনি এইবাৰ ডেকোৰেশ্যনৰ কাৰণে দৰকাৰ হ'ব ক্ৰীমখিনি ফেটা হোৱাৰ পিছতে এয়া দেখিছে ফুড কালাৰ ক্ৰীমৰ ওপৰত ফুড কালাৰ ৰেড কালাৰটো মিলাই এটা ধুনীয়া ৰং আনিবলৈ ক্ৰীমখিনিত চেষ্টা কৰা হৈছে ফুড কালাৰ মিক্স কৰা ক্ৰীমখিনি এটা পলিথিনত যেটো পলিথিন কিনিবলৈ পোৱা যায় শেপ দিবলৈ এই পলিথিনটোত ভৰোৱা হৈছে আৰু এয়া ডিজাইনবোৰ দেখিছে কেনেকৈ কৰি যোৱা হৈছে গোটেই তলৰ ফালে এই ডিজাইনটো দিয়া কমপ্লিট হৈ গ'ল এতিয়া এইটো হৈছে গোলাপ খুব ধুনীয়া এটা গোলাপ হৈ পৰিব আৰু এই গোলাপটো কেকটোৰ ওপৰত ডেকোৰেট কৰা হ'ব এইটো দেখিছেনে ইমান ধুনীয়া এটা গোলাপ এই গোলাপটো এতিয়া এই কেকটোত পেষ্ট কৰি দিয়া হ'ব গোলাপ পাহকেইটাৰ উপৰিও ৰেড কালাৰেও ইয়াক সজোৱা হৈছে ওচৰতে পাত দিয়া হৈছে আৰু জিলিকা জিলিকা মণি কেইটামান দি ইয়াক বিভিন্ন ধৰণে ডেকোৰেশ্যন কৰা হৈছে এয়া দেখিছে কেকটোৰ ডেকোৰেশ্যন কমপ্লিট হৈ গ'ল জাষ্ট কি অকেজনত এই কেকটো প্ৰস্তুত কৰা হৈছে তাকো লিখা হৈ গ'ল আমাৰ কেক এতিয়া ৰেডি কেকটো কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব ধন্যবাদ